এডুকেশন চেনেলটো আপোনালোক স্বাগতম জনাইছোঁ। ইতিমধ্যে এটা বহুত ধুনীয়া সুযোগ আহি আছে আপোনালোকৰ বাবে। ইয়াতে আপোনালোকৰ মেট্ৰিক পাছ, হায়াৰ ছেকেণ্ডেৰী পাছ আৰু গ্ৰেজুৱেট বি কম, বি এছ চি সকলোৱে এই ট্ৰেইনিং প্ৰগ্ৰেমটো কৰিব পাৰিব, যিটো গভৰ্ণমেণ্ট অথৰিটিৰ ফালৰ পৰা যিহেতু এইখিনি প্ৰকাশ কৰিছে। আৰু এই ট্ৰেইনিং পিৰিয়ডতে আপোনালোকে 9,000 টকাকৈ প্ৰত্যেক মাহে লাভ কৰিব পাৰিব। লগতে আপোনালোকে এখন চাৰ্টিফিকেটো পাব, লগতে সেই চাৰ্টিফিকেটখনৰ দ্বাৰা আপোনালোকে সেই তাত চাকৰিও সুযোগ লাভ কৰিব পাৰিব। গতিকে ইয়াতে ভালেখিনি সুবিধা আছে, গতিকে 9,000 টকাকৈ প্ৰতি মাহে পাব। এই ট্ৰেইনিংটো কি হয় সকলোখিনি ভালকৈ চাব, কাৰণ বহুতেই নাজানে। সেইকাৰণে আমি এই ক্ষেত্ৰত আপোনালোকৰ মাজত এইখিনি দিছোঁ। লগতে আপোনাৰ চাকৰিৰ কাৰণেও সকলোখিনি ইয়াতে এলিজিবিলিটি হৈ যাব। গতিকে এই ট্ৰেইনিং প্ৰগ্ৰেমটো কৰিবৰ বাবে আপোনাক কি কি লাগিব, অৰ্থাৎ আপোনাৰ কোৱালিফিকেশ্যনহে দৰকাৰ হয় ইয়াত, গতিকে সকলোখিনি চাম। আৰু ভিডিঅ'টো প্ৰথমবাৰ ভিজিট কৰিছে, নিশ্চয়ভাৱে চেনেলটো ছাবস্ক্ৰাইব কৰিব, বোলকে নহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু ইয়াতে আপোনালোকৰ এই যিটো ট্ৰেইনিং প্ৰচেছ হয়, ইয়াতে আপোনালোকৰ ONGC ফালৰ পৰা আহিছে, যিহেতু অইল এণ্ড নেচাৰেল গেছ কৰ্পৰেশ্যন লিমিটেড। ইয়াৰ বাবে আবেদন চলি আছে। আমাৰ অসমৰ বাবে কিমানটা ভেকেণ্ট আছে, ভেকেণ্ট বুলি ক'লে ভুল হ'ব, ট্ৰেইনিং প্ৰগ্ৰেমৰ ছিট কেইটা আছে সেইটো চাব পাৰিব। লগতে ইয়াতে যিটো প্ৰত্যেক মাহে আপোনালোকক 9,000 টকাকৈ দিব আপোনালোকৰ কোৱালিফিকেশ্যনবিলাক চাই। গতিকে ইয়াতে অল টোটেল আছে 2,236টা এপ্ৰেণ্টিছ ভেকেঞ্চি হয়। গতিকে এই ট্ৰেডখিনি কৰিলে আপোনালোকৰ এনেকুৱা ধৰণৰ চাকৰি ওলাব য'ত আপোনালোকে খুব সোনকালে সোমাই ল'ব পাৰিব, যিহেতু আজিকালি কম্পিটিশ্যন বহুত বেছি হয়। গতিকে আপোনালোকে এই ট্ৰেডটো উলিয়াই ৰাখক আৰু এই ছিটটোৰ কাৰণে এপ্লাই কৰক, তেতিয়া আপুনি লগতে 9,000 টকাকৈ পাব, লগতে আপুনি এখন চাৰ্টিফিকেটো পাব এপ্ৰেণ্টিছৰ। আৰু এই এপ্ৰেণ্টিছটোত টোটেল 2,236টা পষ্ট আছে। আৰু আমাৰ অসমৰ বাবে কিমান আছে আমি সেইখিনিও জানিম। লগতে ডিউৰেশ্যন অফ ট্ৰেইনিং ইজ 12 মন্থ ফৰ অল ট্ৰেড মেনশ্যন এবভ, অৰ্থাৎ ইয়াতে 12 মহীয়া হ'ব যিটো ট্ৰেড হ'ব। আৰু ইয়াতে আপোনালোকৰ মিক্সড এলাউড লোকেশ্যন হয়, যিটো এ কেণ্ডিডেট ইজ টু চুজ এণ্ড কেন এপ্লাই ফৰ ওৱান ট্ৰেড এট ওৱান ৱৰ্ক চেণ্টাৰ লোকেশ্যন অনলি। এজন কেণ্ডিডেটে এটা ট্ৰেডৰ কাৰণেহে ইয়াতে এপ্লাই কৰিব পাৰিব, আৰু ওৱান ৱৰ্ক চেণ্টাৰ, এটা চেণ্টাৰ হ'ব, লোকেশ্যন এটাই হ'ব। ইয়াতে গ্ৰেজুৱেটসকলে প্ৰত্যেক মাহে আপোনালোকে 9,000 টকাকৈ পাব, যি আপুনি ট্ৰেইনিং পিৰিয়ড কৰি থাকিব তেতিয়া আপুনি সেই বছৰটোত প্ৰত্যেক মাহে 9,000 টকাকৈ পাব। আৰু লগতে ট্ৰেড এপ্ৰেণ্টিছসকলে 8,000 টকা পাব আৰু 8,050 টকা পাব, আৰু যিসকল ডিপ্ল'মা থাকিব সেইসকলক দিব ইয়াতে 8,050 টকা। অৰ্থাৎ ইয়াতে গ্ৰেজুৱেটসকলে পাব 9,000 টকাত, ডিপ্ল'মাত এপ্ৰেণ্টিছসকলে 8,050 টকাকৈ পাব। যদি আপুনি আপোনাৰ BA BSc আছে তেনেকৈ আপুনি থাকিলে মানে আপুনি 9,000 টকাকৈ পাব। গতিকে ছেক্টৰ ৱাইজ ভেকেঞ্চি আছে, টোটেল নৰ্থাৰ্ণ ছেক্টৰৰ কাৰণে আছে 161, আৰু ইয়াতে মুম্বাই ছেক্টৰৰ কাৰণে 310টা আছে, ইষ্টাৰ্ণ ছেক্টৰৰ কাৰণে আপোনালোকক 583টা আছে, ছাউথাৰ্ণ ছেক্টৰ এনেধৰণে সকলোখিনি উল্লেখ কৰিছে ইয়াতে। লগতে ইয়াতে ৱৰ্ক চেণ্টাৰ নাম্বাৰ অফ ছিট কিমান আছে, যোৰহাটৰ কাৰণে 40টা আছে, শিলচৰ কাৰণে 71টা আছে, নাজিৰা আৰু শিৱসাগৰৰ কাৰণে 372টা, টোটেল অসমৰ কাৰণে ছিট আছে 593টা। ইয়াতে সকলোৱে যিহেতু আপোনালোকে ছিটটো ল'ব পাৰিব, গতিকে এপ্লাই প্ৰচেছটো চলি আছে। এজ লিমিটটো ইয়াতে ৰাখিছে 18-24 বছৰ বয়সলৈকে, যদি আপোনাৰ বয়সটো ইয়াতকৈ বাঢ়িছে তেতিয়া আপুনি এজ ইলেকশ্যন ল'ব পাৰিব। SC ST সকলে 5 বছৰ, OBC সকলে 3 বছৰ, আৰু ইয়াতে NCL সকলোখিনি উল্লেখ কৰি দিছে। আৰু 10 পাছসকলে যিহেতু ইয়াতে পাৰিব বুলি কোৱা হৈছে, গতিকে 10 পাছৰ কাৰণে এইটো ট্ৰেড ল'ব পাৰিব। লাইব্ৰেৰী এছিষ্টেণ্ট ট্ৰেডটো আপোনালোকে বাছি ল'ব পাৰিব। যদি আপুনি 12 পাছ হয় তেতিয়া আপুনি অফিচ এছিষ্টেণ্ট, যিটো ফ্ৰণ্ট অফিচ এছিষ্টেণ্ট, তাৰ ট্ৰেডটো ল'ব পাৰিব। লগতে কম্পিউটাৰ অপাৰেশ্যন এণ্ড প্ৰগ্ৰেম এছিষ্টেণ্টৰ কাৰণে এই ট্ৰেডটো ল'ব পাৰিব, যিসকল ITI আছে কপাৰ ট্ৰেডত। গতিকে আৰু ড্ৰাগছমেন চিভিলৰ কাৰণে, যিসকল ITI ড্ৰাগছমেন চিভিল ট্ৰেড আছে যিসকল, সেইসকলে ড্ৰাগছমেন চিভিল এই ট্ৰেডটো ল'ব পাৰিব। অৰ্থাৎ প্ৰত্যেকটো ৱাই যদি আপোনালোকক ট্ৰেড দিছে যে আপোনালোকক এইখিনি লাগিব বুলি ইয়াত কোৱা নাই, যদি আপুনি আপুনি ধৰি লওক গ্ৰেজুৱেটো হয় অনলি, বা আপুনি BSc মেজৰ লৈ থৈছে কেমেষ্ট্ৰিত, তেতিয়া আপুনি লাইব্ৰেৰী এছিষ্টেণ্ট কেমিকেল প্লাণ্টত আপোনালোকে ট্ৰেড ল'ব পাৰিব। এই ট্ৰেডৰ যিখন চাৰ্টিফিকেট সেইখন লাভ কৰিব পাৰিব। গতিকে এবছৰীয়া কৰ্চ হয়, সকলোৱে জইন কৰক এইখিনি। আৰু যদি আপুনি বেচেলৰ ডিগ্ৰী হয়, ধৰি লওক আপুনি গ্ৰেজুৱেট হয়, তেতিয়া আপুনি একাউণ্ট এক্সিকিউটিভত এই ট্ৰেডটো ল'ব পাৰিব, কমাৰ্চত যদি হয়। যদি অনলি আপোনালোকে গ্ৰেজুৱেট হয়, ধৰি লওক BA BSc যিকোনো কৰি থৈছে, তেতিয়া আপুনি এই ট্ৰেডটোৰ চাৰ্টিফিকেটখন পাব, লগতে আপুনি প্ৰত্যেক মাহে 9,000 টকাকৈ পাব। এনেধৰণে সকলো ডিগ্ৰীৰ কাৰণে ইয়াতে ট্ৰেড বাছি দিছে, আপুনি যিকোনো এটা ট্ৰেড ছিলেক্ট কৰিব। আৰু ইয়াতে এপ্লাই যিহেতু চলি আছে, সেইকাৰণে ভিডিঅ'টো বনালোঁ, এইটো বহুত ভাল যোগ হয়। আৰু ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব, আমাৰ চেনেলটোৰ লগত জড়িত হৈ থাকিব, সকলোখিনি খবৰ ভাল ধৰণে আপোনালোকে জানিব পাৰিব। যদি ভিডিঅ'টো ভাল পালে নিশ্চয়ভাৱে ছাবস্ক্ৰাইব কৰি ৰাখক আৰু বেল নটিফিকেশ্যন অন কৰি কমেণ্ট ছেকশ্যনত জনাব যদি কিবা বুজি নাপায়। আৰু টেলিগ্ৰাম চেনেলত সকলোবিলাক লিংক আৰু লগতে যিবিলাক PDF-ৰ নটিফিকেশ্যন আহিছে সকলোখিনি আমি জনাই থাকোঁ, গতিকে তাতো জইন হৈ ল'ব। আৰু লগতে আপোনালোকে লাষ্ট ডেটটো চাব, যিটো ষ্টাৰ্টিং ডেট 5 অক্টোবৰৰ পৰা লাষ্ট ডেট আছে 25 অক্টোবৰ, গতিকে সোনকাল কৰক। ডেট অফ ৰিজাল্ট ছিলেকশ্যনটো হ'ব 15 নৱেম্বৰ, গতিকে ৰিজাল্টৰ ডেটটো উল্লেখ কৰি দিছে, চাওক আৰু এপ্লাইটো কৰি লওক।